নমস্কাৰ, মই পল্লৱীয়ে পল্লৱী জিনী বুলি আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি আহিছোঁ বোকাখাট কৃষ্ণ জ্যোতি হাইস্কুলত অনুষ্ঠিত ছায়েন্স এক্সিবিশ্যন চাবলৈ। যিহেতু গৰমৰ বন্ধত তেওঁলোকক কিছুমান প্ৰজেক্ট দিয়া হৈছিলে আৰু সেই প্ৰজেক্টসমূহকে আজি প্ৰদৰ্শন কৰা হৈছে আৰু তাকে চাবলৈ আহিছোঁ। আহকচোন, আপোনালোকেও মোৰ লগতে চাওক। স্কুলৰ পৰিৱেশটো কিমান ধুনীয়া লাগিছে ন!
বাগটো মই অকণমান দেখাই দিছোঁ। পৰিৱেশটো বহুতেই ভাল লাগে, চাৰিওফালে সেউজীয়া গছ আছে আৰু এয়া উভতাৰ সময়, বহুত ভাল লাগিলে চাই। আৰু ষ্টুডেণ্টছখিনিৰ কষ্টখিনি কিন্তু ক'বলগীয়া, বহুত ধুনীয়াকৈ কৰিছে, সকলোৱে চেষ্টা কৰিছে আৰু সকলোৱে মোৰ ফালৰ পৰা মোক শুভেচ্ছা থাকিল। আৰু আশা কৰিছোঁ আপোনালোকেও ভিডিঅ'টো চাই ভাল পালে। আৰু এয়া শেষত আমাৰ বোকাখাটৰ বালাজী হোটেলত একাপ চাহ খাই ল'লোঁ। আৰু তেনেহ'লে আজি ইমানতে ভিডিঅ'টো সামৰিছোঁ। শেষলৈকে চোৱাৰ বাবে আপোনাক সকলোলৈ ধন্যবাদ। বালাজী চাহ চিঙৰা স্পেচিয়েল গাখীৰ চাহ আৰু চিঙৰা।